এইফালে কলে আহিলোঁ চক, এয়া বাহিৰত যে অকণমান পেণ্ডেল দিছিলে দেখাইছিলোঁ আপোনালোকক, আৰু ইয়াতে বহাৰ ব্যৱস্থা কৰা হৈছে, আৰু মাই নাই, ইয়াত বেলুন আঁৰি দিছে, যিহেতুকে বাৰ্থডে বেলুন আহিলেহে ভাল লাগিব নহয় জানো, আৰু এইটো জেগাত খোৱা হ'ব, সেইটো কাৰণে টেবুল চকীখিনি পৰা হৈছে আৰু এইটো জেগাত বনোৱা হ'ব, আৰু ভকত আহি গ'ল, আগফালে এয়া বহি লৈ মিঠৈ বনাইছে, কটা বচা কৰিছে, আৰু এয়া ভিতৰত ভকতে নিজৰ কৰ্মখিনি কৰি আছে, ভাগে ভাগে কৰি আছে মানে, আৰু এইফালে কেক অনা হৈ গ'ল, মানে পাই গ'লহি কেক, আৰু এতিয়া কেক কটা হ'ব, আপোনালোকক দেখাই আছোঁ, চাই থাকক ভিডিঅ'টো। খাইছে ভাত বুড়া বাৰ্থডে বয়, এইবিলাক চোৱা বাৰ্থডে বয় ভাত খাইছে, এইবিলাক পাখি চোৱা, এইফালে খাইছে, এয়া তিতি দিছো, চবে খাইছে, লাষ্ট কুটা আমি খাবলৈ লৈছো,
ঠান্ডা কি কইছে গিফট আনবক্সিং বার্থডে গিফট আনবক্সিং কইছে পাখিও কইছে ফলে গিফট আনবক্সিং গুড মর্নিং লিখা আছে গুড মর্নিং এ তো এ কি লিখা আছে ও একে হয় একে হয় পুমা লিখা এটু পাখিয়ে খুলিব পৰা নাই এফালে দেখুৱা এইটো তুমি হেৰি খাবা গাখীৰ খাবা দেখুৱাটো বৰ ধুনীয়া লাগিছে চোৱা মানে এফালে দেখুৱা ৱাও এইটো হল গণেশা গিফ্ট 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 বুলি ক'লে বহুত বেছি ভাল লাগে নহয় জানো মোৰো ভাল লাগে লাগিলে অকণমান বস্তু এটাই হওক সেইটোকে মানে যদি পাওঁ খুব বেছি ভাল লাগে কোনোবাই দিলে আৰু সিহঁতি ইয়াৰ ভিতৰত খুলি আছে গিফ্টবিলাক আৰু আপোনালোকে চাই বেছি ব'ৰ হৈ যাব ন চববিলাক দেখাই থাকিলে সেইটো কাৰণে মই নেদেখালোঁ আৰু এইফালে বাহিৰত সকলোৱে খাই বৈ মেলি আজৰি হৈ এইফালে নাচি আছে আৰু বাইদেউ নাচি আছে সকলোৱে নাচি আছে আৰু আজিৰ ভিডিঅ'টো সিমানতে শেষ কৰোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই বহুত বেছি ভাল পালে আৰু ভাল পালে যদি এটা লাইক কৰি দিব দেই আৰু নতুন কোনোবাই যদি চাই আছে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তেতিয়াহ'লে আজিলৈ আহোঁ বাই বাই ¡Gracias!